Of course, after very much success in Sikaar movie, now the team, of course, Big Films Media is going to introduce a new upcoming movie, which is Maya 8.8. So I'm being joined by the director Debangkar Borgohain. দাদা কি ক'ব আপুনি এইবাৰ কেনেধৰণৰ প্ৰস্তুতি কৰিব কেনেধৰণে চিন্তা কৰিছে মায়া 8.8 আমি একচুৱেলি অসমত মানে হৰৰ মুভি হৰৰ যিটো হৰৰ জনাৰটো চবেই নাই বুলি ক'ব পাৰি নায়ে বুলি কৈছোঁ ধৰক ক'ৰবাত এখন দুখন কেতিয়াবা ক'ৰবাত বনাই বা ইউটিউবতে সীমিত থাকে বিগ স্ক্ৰীণলৈ নাযায় তেওঁলোক গতিকে আমি যিখিনি আমি য়াং জেনেৰেশ্যন যিখিনি ল'ৰা ছোৱালী দেখিছোঁ আজি কলেজ গৈ যিখিনি দেখিছোঁ তাৰ মই দেখিছোঁ অলমষ্ট 80-90% মানুহে ষ্টুডেণ্টে মানে য়াং জেনেৰেশ্যনটোৱে মানে হৰৰটো খুব ফ'ল' কৰে সেইকাৰণে ভাবিছোঁ মানে আমি মানে এটা প্লেন কৰিছোঁ যে মানে আমি হৰৰখন ট্ৰাই কৰি চাওঁ যিহেতু আমাৰ অকণমান মানে VFXৰ যিখিনি কাম লাগে সেই VFXৰ আমাৰ প্ৰডিউচাৰ নিজৰে তেওঁৰ VFXৰ টীম আছে গতিকে আমি এইটো ট্ৰাই কৰি চাওঁ মানে এখন গতিকে তেনেকৈ আৰম্ভ কৰোঁ চাওঁ কি হয় ৰিক্স অনুভৱ কৰিছেনে যিহেতু এনেধৰণৰ ৰিক্সটোতো থাকেই ৰিক্সটোতো এতিয়া আজিকালি একচুৱেলি মানুহবিলাক চব তোমাৰ মানে কণ্টেণ্ট লৈ পেলাই কনচাৰ্ণ খুব আমি মানে সেইটো আমি কনচাৰ্ণ হ'ব লাগিব যে আমি সেই লেভেলৰ এখন চিনেমা দিব পাৰোঁ যে তেওঁলোকে চাপ'জ আজিকালি অডিয়েঞ্চক ফাঁকি দিবলৈ টান এতিয়া নেটফ্লিক্স চাই থাকে ঘৰত এমাজন চাই থাকে ঘৰত OTT চাই থাকে গতিকে তেওঁলোকে বহুত মানে হাই ৰেঞ্জৰ চিনেমা চাই থাকে গতিকে মানে আমি ট্ৰাই কৰিম যাতে আমি তেনেকুৱা লেভেললৈকে আমি যাব পাৰোঁ আৰু কণ্টেণ্টটো ভাল হ'লে নিশ্চয় ৰিস্ক ফেক্টৰটো কমিব কি ক'ব এবাৰ কিবা নতুন চিনাকি মুখ আহিব নেকি আমাৰ মাজত সেইখিনি গোটেই কাষ্টিং প্ৰক্ৰিয়াটো আচলতে আমাৰ চলিহে আছে যথেষ্ট কিবা কিবি আমি ভাবি ৰখা হৈছে কিন্তু এতিয়া মানে আপোনালোকক ক'ব পৰা অৱস্থাত আমি নিজে অহাকৈ নাই খালি স্ক্ৰিপ্টিঙৰ ক্ষেত্ৰত মই এটা কথা ক'ব পাৰোঁ যে আমি মানে দেৱাংকৰ দাৰ লগতে আমাৰ কথা এটা চলি আছে কাৰণ প্ৰথমতে আমাৰ ইচ্ছা আছিলে যে হৰৰ কমেডি বনোৱাৰ মই তেতিয়া মই অপ'জ কৰিছিলোঁ বোলো হৰৰ কমেডি নহয় কাৰণ স্ত্ৰী হৰৰ কমেডি এখন কাল্ট হয় একজেক্টলি মই ক'ব বিচাৰিছোঁ স্ত্ৰী 2.0 কিন্তু ছাকচেছ যথেষ্ট মানুহৰ সমাদৰ লাভ কৰিছে কিন্তু একজেক্টলি তো হৰৰ কমেডি জনৰটো স্ত্ৰী কাল্ট হয় আৰু মানে কিয় আমি এতিয়া ধৰক অকণমান কিবা ক'বলৈ গ'লে ক'ব যে স্ত্ৰীটো কপি মাৰিছে গতিকে আমি কৈছোঁ যে কমিক এলিমেণ্ট থাকিব কিন্তু প্ৰি ডমিনেণ্ট জনৰটো মানে হৰৰ কমেডি নহয় হৰৰে ধৰি লওক তাৰ মাজে মাজে সৰু সুৰা কমেডি সুখ দুখ ৰসবোৰটো থাকিবই So no, I'm definitely very excited because horror is my genre and I think there is a lot to do in horror and there is a good opportunity because horror movies has got its own sort of filming techniques and I have been very fortunate to get associated with films like Shaitan, so we know exactly how it works. And horror definitely works at this moment in India. In the West, horror has been always a cult genre, and in terms of if you see Netflix and every other place, you'll be seeing a lot of horror movies. So it's high time for us that we start having some thriller horror here as well. It's a first step. Let's see how it goes. So if I'm asking about the budget, the Sikaar budget was a huge budget in Assam. So do you think it's going to be beyond that? No, I don't think that this movie has got that sort of budget requirement. If there is a requirement, then we will spend. But again, the whole point is the story demands some sort of money. Sometimes the budget actually is dependent on the story. So in this case, possibly the story doesn't demand that sort of, but I can't say because special effects, VFX and all those budgets are always controlled in-house, so we have got no idea where it goes to because every month working on a VFX company and spending money on it is actually a budgeted cost.
but we don't get used to it because we don't really outsource work. We do it ourselves. So last question I do have, are you going to, this time, are you going to show any kind of Indian actors? Yeah, maybe. It's all surprises. Suspense is 8.8, so let's hope those things make sense by the end, because we like to present something nice and something good which people can associate themselves with the Assamese culture. At the same time, people get happy out of the theaters. So I'm coming back to Debangkar da. Maya 8.8. 8.8 নামটো কিয়? তাৰ আগতে এটা হেৰি কৈ থওঁ, বাজেটৰ কথা যেতিয়া সুধিছিলা, বাজেটটো কেতিয়া কি হৈ যায় ঠিকনা নাই। কাৰণ আমাৰ চিকাৰৰ টাইমতে আমি কাৰ চেজটো কৰোঁতে আমাৰ অঞ্চলত আমাৰ পৰ্চে গাড়ীখন ভাঙি চুৰমাৰ হৈ গৈছে। গতিকে এইটো এটা তেনেকুৱা ধৰণৰ বাজেটৰ একটা পাৰ্ট পৰি যায় পাছত। গতিকে সেইটোতে আকৌ যদি এনেকুৱা ধৰণৰ যাতে একো হেৰি নাহক মানে। আচ্ছা, এতিয়া কওক মায়া 8.8 কিয়? 8.9 কিয় নহ'ল? 8.7 কিয় নহ'ল? আচলতে গোটেই ষ্টৰিটোৰ এটা একচুৱেলি মানে তোমাৰ পিঞ্চিং পইণ্ট বুলি ক'ম। ষ্টৰিটোৰ পিঞ্চিং পইণ্টটোৱে 8.8। গতিকে এইটো এতিয়া কৈ নিদিওঁ বাৰু, সেইটো যেতিয়া আমি স্ক্ৰীণলৈ আগবঢ়াই দিম তেতিয়া অডিয়েঞ্চে নিজে গম পাব যে 8.8টো কি আছিলে। গতিকে মানে হৰৰ ষ্টৰি হিচাপে অকণমান ছাছপেন্সত থওক। Sam, I would like to ask you one more question. As you have worked in Bollywood, so what do you think, like, where does the budget actually, needed? above the line. We call it above the line, where the directors, producers, and the actors take all the money. Budget of the film is always the below the line, what we call it, which actually is a poor man's job. That actually more or less remains the same. Now, depending country to country, now if you are shooting in Honolulu or London or Assam, right, that varies depending on your day-to-day wage and how much you can crack as an executive producer. But the main part of the budget is taken by that whole element of above the line. Sometimes the more famous people you take in, the more expensive it becomes on the top. Rest also depends on how creative is your director. The director's demands versus supplying also costs money. I'm sure that technicalities and the more experienced director you get, the more you are good with your budget. That it's tried and tested. But sometimes directors, when they get more and more veteran, they demand more and more. Now, I have seen movies where you have got almost 12 to 13 assistant directors. Yeah. And I was shooting my movie. I didn't have anybody to do So my. if it's any kind of an action scene has to be shooted. It is not that. Even in a drama sequence, they need 13 to 14 people. And I'm not making it up, because I am involved in quite a few productions. It is always a question asked. But again, if I don't want to name anything, but if he requires that, it has to be given by the producer. And those small elements increases the budget, because you are going for a foreign shoot. You have got 13-14 members to accommodate. Then your hotel bill goes, your food bill goes up, and all those things. Right. And as you said, আপুনি যেনে ক'লে স্পৰ্টছ গাড়ীখন যেতিয়া আপোনাৰ ধৰি লওক উৰি গৈছিল তেতিয়া গাত বহুত বেয়া লাগিছিল আপোনাৰ। যদি এনে ক্ষেত্ৰত ৰোহিত ছেট্টীৰ ময়ো যদি আমি চাওঁ তো তাত দেখা যায় তেওঁলোক একচুৱেলি প্ৰিপেয়াৰ, তেওঁলোক সেইটো কৰেই। তেওঁলোক ৰোহিত ছেট্টীয়ে তোমালোকে মানে উৰাবলৈ গাড়ী থাকে, ধৰা 10খন গাড়ী তেওঁলোকে উৰাব। তেওঁলোক প্ৰিপেয়াৰ্ড হৈ থাকে। কিন্তু আমাৰ একচুৱেলি এইটো মানে এক্সিডেণ্টেল, মানে তোমাৰ ধৰা এক্সিডেণ্টেল মানে। আচ্ছা, মই আৰু এটা কুৱেশ্যন সুধিব বিচাৰিম, যিহেতু 8.8 মায়া 8.8 নামটো দিয়াৰ আগত কিন্তু আপোনাৰ কথা উল্লেখ কৰা হৈছে, গতিকে কওকচোন কিয় 8.8 দিয়া হ'ল? 8.8টো মায়া চিনেমাখনৰ লগতে অংগাংগীভাৱে জড়িত, কিন্তু এনেই মানে চেনচেশ্যন বা কিবা কেটচি বনাবলৈ দিয়া নাই।
সেইটো কি আৰু এই বিশেষকৈ 8.8টোৰ বিশেষ গুৰুত্ব এটা আছে মানে গোটেই চিনেমাখন যেতিয়া ঘটনাটো য'ত আৰম্ভ হয় আৰু য'ত শেষ হ'বগৈ সেই এই 8.8টোৰ আশে পাশে বিৰাট ডাঙৰ চক্ৰ এটা আছে গোটেই কাহিনীৰ এটা আধাৰ এটা আছে গতিকে সেইটো কাৰণে ৰাখিব বিচৰা হৈছে কিন্তু এতিয়াই ৰিভিল কৰিব দিলে কি হ'ব মানে আইডিয়া কৰি ল'ব এইটোৱে হ'বলৈ গৈছে তেনেকুৱা সেইটো কাৰণে আমি তেনেকৈ ৰাখিব বিচাৰিছোঁ কিন্তু হয় 8.8টোৰ ছিগনিফিকেঞ্চ কিন্তু বিৰাট বেছি এতিয়া মই শেষৰ প্ৰশ্নলৈ আহিছোঁ দুয়োগৰাকীয়ে সুধিছোঁ অডিশ্যন শ্বুটিং আৰু তাৰ লগে লগে আপোনালোকে কেৰেক্টাৰবোৰ কেতিয়া আনভিল কৰিব আমাৰ ধৰি লওক স্ক্ৰিপ্টখনৰ কাম চলি আছে স্ক্ৰিপ্টখনৰ কাম চলাৰ পিছত যেতিয়া এবাৰ আমাৰ কাষ্টিং ফাইনেল হৈ যাব তেতিয়া আমি লগে লগে ৰিভিল কৰিম সংবাদ মাধ্যমৰ জৰিয়তে যে আমাৰ মায়া 8.8ত আৰু যিয়ে কৈ মানে এটা কথা ক'ব পাৰোঁ যে এগৰাকী নাৰীৰ লগত জড়িত হৈ আছে কথা গতিকে সেই যিগৰাকী নাৰী হ'ব এগৰাকী আমাৰ লিড এক্টৰ ত' তেনেকুৱা আমাৰ নতুন প্ৰজন্মৰ কোন লিড আছে কোন লিডত আছে চিনেমাখনৰ যাক লৈ গোটেই চিনেমাখন ট্ৰেভেল কৰিম সেইখিনি আমি এবাৰ গোটেই প্ৰাৰম্ভিক প্ৰক্ৰিয়াখিনি শেষ হোৱাৰ লগে লগে আমি সংবাদ মাধ্যমত জনাম কিন্তু এইখিনিতে এটা কথা কৈ থওঁ যে মানে এনেকুৱা ধৰণৰ কাম কৰিবলৈ ল'লে তাত নতুন কাম এটা কৰিবলৈ ল'লে আমি মানে খুব মানে হেৰিকৈ ফিল কৰোঁ বেয়াকৈ ফিল কৰিছোঁ যে মানে অসমত বৰ্তমান মানে আমি মানে এটা হেৰিৰ পিছত মানে আমাৰ কিছু মানে ধৰক চাপ'জ মানে এটা জেনেৰেশ্যনৰ পিছত আৰু নেক্সট জেনেৰেশ্যনৰ মানে লিড কেৰেক্টাৰ কৰিব পৰা বা তেনেকুৱা ধৰণৰ হিৰ'ইন মেটেৰিয়েল বা হিৰ' মেটেৰিয়েল আমি তেনেকৈ মানে অসমত অলপ কমি যোৱা যেন ফিল হৈছে মোৰ মানে যেনেকুৱা যেন নাই যেন বা কম হৈছে তেনেকুৱা ধৰণৰ এটা ফিল হৈছে এইটো যেন মানে এটা বিৰাট ডাঙৰ গেপ এটা আহিছে গতিকে সেইকাৰণে মানে আমি এতিয়া আমি অডিশ্যন পাতোঁ অডিশ্যনত চাওঁ কোন ক'ত কেনেকৈ আহে কেনেকৈ পাওঁ হোপফুলি ভালেই হ'ব হোপ ফৰ দ্য বেষ্ট Of course, the new movie after Sikaar's success, the team is ready to present a new horror movie in Assam, Maya 8.8. So all together, please, Maya 8.8. 8.8. Maya 8.8.